মানে আজি এনেকুৱা চেলাইন ন 10টামান দিব, তো বহুত ভয় লাগিছে ইয়াৰ, মোৰ ভয় লাগিছে, সেইটো কাৰণে মই ভয়লৈ গুচি যাওঁ। বাই বাই পলাশ ভাই। হেল্ল' গাইজ, কালি দেৱালী চাই আজি অৱস্থা নাই। এয়া চাওক, এইটো চেলাইন, এইটো হ'ল কেন্দুলা। এইবোৰ লৈ হস্পিটেলত পৰি আছোঁ, বহুত কাম ৰখি গ'ল। এই চেলাইনটো চাওক না, আগাৰ স্পীড দিছে, উঠিব লগাকে হেনো। এইফালৰ পৰা সোমাই আহিছে, হাতখন মানে একদম ঠাণ্ডা ঠাণ্ডা লাগিছে। প্ৰথমবাৰ লৈছোঁ চেলাইন ন, আগতে লৈয়ে পোৱা নাই, একদিনো লৈ পোৱা নাই। ফাৰ্ষ্ট টাইম আগাৰ পলাওঁ, মানে একদম চেলাইন দিলে, মানে চেলাইন দিওঁ বুলি কয় মানে নলৈ আহি পেলাওঁ। আজি কিন্তু একদম উপায় নাইকিয়া হৈ গ'ল। আৰু কালি বনাইছিলোঁ দেৱালী ভিডিঅ'টো, দিয়াই নহ'ল, তো কি কৰিব আৰু, আজি ইয়াতে পৰি আছোঁ আৰু। চাওক মই দেখাইছোঁ, এখন আছে মোৰ লগত আহিছিলে, আৰু এই দাদাজন, তাৰো একেই প্ৰব্লেম। তাৰপিছত গ'লগৈ আৰু সিহঁতি, কি ক'ব আৰু, আজি বেমাৰী ষ্টাইলতে দেখাইছোঁ আৰু। মানে ৰাতিপুৱাৰ পৰা ন যিমান পানী খালোঁ, পেচাব কৰিব মানে পেচাব নাই হোৱা, পেচাব কৰিবলৈ নোৱাৰিছোঁ। তো সেইকাৰণে এই চেলাইনটো দিলে বোলে তৰ তৰ তৰকাৰে মুঠিব পাৰিম বোলে। মানে আজি আৰিয়ান ভাইৰ ন দৰৱৰ লিষ্ট মানে শেষে হোৱা নাই, পূৰা আহি আছে আহি আছে আহি আছে। তো বহুত দেৰি হ'ল মানে ইয়াত, বহুত দেৰি হ'ল, অলপ ৰৈ থাকিলোঁ। তো এতিয়া ঘৰলৈ যাওঁগৈ, বৰপাৰ লগত মানে ঘৰলৈ যাওঁগৈ, বৰপাই ঘৰলৈ যাব। তো আৰিয়ান ভাই বাই বাই, পাছত আহিম, বাই বাই। এই হস্পিটেলখন তিনিচুকীয়াত আছে, নামটো বৰঠাকুৰ নাৰ্ছিং। এতিয়া কেইটকা লয়, বহুত যাল লাগে, এদায় ল'ব আগাৰ কিজান গৌ পূৰ এটাকে পালোঁহে দিনচোন। তো হ'ব, আজি ভিডিঅ'টো কাইলৈ ঘৰলৈ পাই ল'ম, তাৰপিছত কাইলৈ ছুটি দিয়ে না নিদিয়ে এখাও নাই জানিছোঁ। তো শুই আছোঁ জাষ্ট, এনেকৈ ডক্টৰ বাবু আহিব, তাৰপিছত সেইটোৱে আৰু, ভাল হ'ব না বেয়া হ'ব ক'ব আৰু, তাৰপিছত ভাল হ'লে যামগৈ ঘৰলৈ, বেয়া হ'লে থাকি যাম। তো হ'ব, আজি ভিডিঅ'টো ইমানেই, ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ ছাবস্ক্রাইব।